গোটেই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি সদৌ অসম ট্ৰাইবেল সংঘ জুনাই জিলা সমিতিৰ তৰফৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ চাওক আপুনি স্বাধীন ভাৰত স্বাধীন হোৱাৰ পাছৰে পৰা এইখন অসমত বাংলাদেশী মূলৰ যিখিনি মিয়া মানুহ যিখিনি আমাৰ থলুৱাৰ যিখিনি সা সম্পত্তি মাটি বাৰীৰ পৰা আদি কৰি যিখিনি আমাৰ দখলকাৰী তেওঁলোকক এবেকশ্যন কৰা এইমাত্ৰ এইখনেই চৰকাৰ সেইকাৰণে মই পুনৰবাৰ কৈছোঁ আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ স্থানীয় বিধায়ক ভুপন পেগু প্ৰদানবৰাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ চাগে আমি তেওঁলোকক এটা এপিলটো কৰিব বিচাৰিছোঁ অসমত যেনেকুৱাকৈ আমাক ট্ৰাইবেল বেল ভূমি যেনেকুৱা অবৈধ বেদকলৰ পৰা উচ্ছেদ কৰি পিনি খিলঞ্জীয়াৰ হকে গতাই দিব বিচাৰিছে আমি সেইটো ৱেলকাম জনোৱাৰ পাছতো আমাৰ জোনে আমাৰ জোনাইখন আমাৰ মুৰকং চাইডে ট্ৰাইবেল বেল্ট ব্লক হয় এই বেল্টত এতিয়া চাওক আপুনি দুটামান বছৰ আগত আমাৰ কব চাবৰ এবেকশ্যন হৈছিলে সন্দেহজনক মিয়া আছিলে তাতো এতিয়া দেখা যায় এইখিনি মানুহ ক'লৈ গ'ল এইখিনি মানুহ এতিয়া আমি সৰু এটা ছাৰ্ভে কৰি চাইছোঁ এইখিনি মানুহ সন্দেহজনক আমাৰ এই আশে পাশে আমাৰ ৰে'লৱে জোনাই ৰে'লৱে মূৰকং চাইড ৰে'লৱে ষ্টেশ্যন আশে পাশে আছে তাত ডাউন চাইডে আপোনাৰ ছিগা ছাইডে আছে তেলা মদ আছে সেনেকুৱাকৈ আমাৰ এই আশে পাশেও তেওঁলোকে মানে দখল কৰিব ট্ৰাই কৰি আছে আৰু কিছুমান দখল কৰি আছে অবৈধভাৱে দখল কৰি আছে গতিকে আমি আপোনালোকৰ মাধ্যমৰ যোগেদি অসম চৰকাৰক আমাৰ ধেমাজি জিলা প্ৰশাসনক আমি কৰ জুলিয়ে অনুৰোধ যোগ কৰিছোঁ অনতিপ্ৰল্ৱী আমাৰ এই জোনাইখনক বাংলাদেশী মূলৰ ম্যামুক্ত কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আমি ট্ৰাইবেল সংঘ জোনাই জিলা সমিতিৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ এই আমাৰ জোনাইখন ডাষ্টবিন নহয় ক'ৰবাত ক'ৰবাত ডিৱেকশ্যন হৈছে আমাৰ ইয়াত ডিৱেকশ্যনটো হোৱা নাই তেওঁলোকে একদম জোনাইখন ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰিব ধৰিছে এতিয়া ইফালে গ'লেও মানে সন্দেহজনক মানুহ ইফালে গ'লেও সন্দেহজনক মানুহ আমাৰ জোনাইখনক চেপি দিব বিচাৰিছে মিয়াসকলে আমাৰ থলুৱা ভূমিপুত্ৰসকলৰ মাটি কাঢ়িব বিচাৰিছে গতিকে আমি অসম চৰকাৰক আমাৰ জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ অনদ্বীপ পলমে আমাৰ জোনাইখনক ক্লিন কৰি দিয়ক চাফা কৰি দিয়ক একদম অবৈধ মানুহখিনি এপৰা আঁতৰাই দিয়ক এবেকশ্যন কৰি দিয়ক আমি প্ৰয়োজন হ'লে আমি আমি ট্ৰাইবেল সংঘৰ ফালৰ পৰা আমি প্ৰশাসনৰ পৰা সহযোগ কৰিম ক'ত ক'ত আন্দেহজনক মানুহ আছে আমি ইণ্ডিকেট কৰি দিম প্ৰয়োজন